এই ভিডিঅত ক্লাস সেভেনৰ অনুশীলনী 10.1ত থকা এডাল ৰেখাৰ সমান্তৰাল হোৱাকৈ ৰেখাডালৰ ওপৰত নথকা যিকোনো এটা বিন্দুৰে ৰেখাডালৰ সমান্তৰালকৈ কিদৰে এডাল সৰল ৰেখা আঁকিব পাৰি তাৰ বিষয়ে শিকিম। মানে তোমাক এডাল ৰেখা দিয়া আছে, এই ৰেখাডালৰ ওপৰত এটা বিন্দু দিয়া আছে, এতিয়া কৈছে এই বিন্দুটোৰ মাজেৰে এই ৰেখাডালৰ সমান্তৰাল হোৱাকৈ এডাল সমান্তৰাল ৰেখা আঁকিব লাগে। আহাচোন আমি আকৌ 10.1ৰ কোৱেশ্চন 1টো আমাক কি কৈছে, এডাল যিকোনো ৰেখা এম আঁকা, এমৰ ওপৰত নথকা যিকোনো এটা বিন্দু এ লোৱা, এতিয়া এমৰ সমান্তৰাল হোৱাকৈ এৰ মাজেৰে যোৱাকৈ এডাল ৰেখা আঁকা। মানে কৈছে এডাল ৰেখা এম, ইয়াৰ ওপৰত থকা এটা বিন্দু হ'ল এ, এতিয়া কৈছে এই এমৰ সমান্তৰাল হোৱাকৈ এই বিন্দুৰ মাজেৰে এডাল ৰেখা আঁকিব লাগে। ইয়াৰ বাবে তোমালোকক লাগিব এটা জ্যামিতি বাকচ। জ্যামিতি বাকচ সকলোৱে চিনি পোৱাই হয় নহয়, তোমালোকৰ কম্পাছডাল লাগিব। এতিয়া আমি কম্পাছ আৰু স্কেলৰ সহায়ত এই চিত্ৰটো আঁকিম। কোৱেশ্চনটোত কি কৈছে, এডাল যিকোনো ৰেখা এম আঁকা, আমি এডাল ৰেখা আঁকি লওঁ, এই ৰেখাডালৰ নাম হ'ল এম। ইয়াৰ পাছত কৈছে এমৰ ওপৰত নথকা যিকোনো এটা বিন্দু এ লোৱা, ইয়াত যিকোনো এটা বিন্দু ল'বলৈ কৈছে, ইয়াতে এটা বিন্দু লৈ লৈছো এ, এডাল হ'ল এম ৰেখা। এতিয়া আমি কি কৰিব লাগিব, এ বিন্দুটো এই ৰেখাডালৰ লগত যিকোনো এটা বিন্দুত সংযোগ কৰি দিব লাগিব। এডাল সংযোগ কৰি দিলো, এতিয়া এম ৰেখাডালৰ ওপৰত আমি এটা বিন্দু ললো বি বিন্দু, য'ত এ আৰু বি সংযোগ হৈছে। এতিয়া আমি এই বি বিন্দুত কম্পাছৰ জোঙামূৰটো লৈ, এই জোঙামূৰটো লৈ যিকোনো এটা ব্যাসাৰ্ধ লৈ, যিকোনো ব্যাসাৰ্ধ মানে তোমাৰ যিকোনো ধৰণে এইটো হিচাপটো, এইটো যিকোনো ধৰণৰ লৈ পেলাই নিজৰ মতে যিকোনো এটা ধৰণে লৈ পেলাই ইয়াত এটা চাপ আঁকি দিয়া, যাতে দুইডাল ৰেখা কটা হয়। এতিয়া এই কম্পাছডাল লৰচৰ নকৰাকৈ, মানে এইডাল যে আঁকিলা এইডাল লৰচৰ নকৰাকৈ, অকণো সলনি নকৰাকৈ এই বিন্দুত জোঙামূৰটো লৈ পেলাই ইয়াত এটা চাপ আঁকি দিয়া। বুজিলা নহয়, য'ত এইডাল লৈছিলা ইয়াৰ পৰা ইয়ালৈ যিমান দূৰ আছিলে ইয়াৰ পৰা ইয়ালৈও একেই হ'ব লাগিব, মানে কম্পাছডাল সলনি কৰিব নোৱাৰিবা, একেটা চাপি হ'ব লাগিব। এই বিন্দুটো এটা নাম দি দিয়া, চি বিন্দু নাম দি দিছোঁ, য'ত এই বি ৰেখাডাল কাটিছে। এতিয়া আমি কি কৰিব লাগিব, এই যে চাপটো এইটো কিমান দূৰ আছে সেইটো চাব লাগিব। ইয়াৰ পৰা ইয়ালৈ এই এম ৰেখাত কটা বিন্দুটো আৰু এ বি ৰেখাত কটা বিন্দুটোৰ মাজত কিমান দূৰ দূৰত্ব আছে সেইটো চাব লাগিব। ইয়াত দেখিলা নহয়, দেখিছা কিমান আছে, ইয়াত দেখিলা এই দুটা কম্পাছৰ জোঙামূৰটো, এই চাপটো এটা বিন্দুত থোৱা আৰু পেঞ্চিলডাল এই ৰেখাডালৰ বিন্দুটোত থোৱা, গম পালা কিমান বহল, আমি গম পালোঁ। এতিয়া আমি কি কৰিম, এই কম্পাছৰ জোঙামূৰটো এই চি বিন্দুত লৈ পেলাই ইয়াত এটা চাপ আঁকি দিয়া। বুজিলানে, ইয়াৰ সমান লৈ পেলাই ইয়াত জোঙামূৰটো লৈ ইয়াত এটা চাপ আঁকি দিয়া। এই বিন্দুটো এটা নাম দি দিয়া, ধৰা হ'ল এই বিন্দু নাম দিছোঁ ডি। এতিয়া আমি এই ডি এক সংযোগ কৰি এডাল সৰল ৰেখা আঁকি দিওঁ। এই ৰেখাডালৰ নাম এটা দি দিওঁ, এডাল এম আছিলে এডালৰ নাম দি দিওঁ এন। এই এন ৰেখাডালেই হ'ল আমাৰ এ বিন্দুৰ মাজেৰে যোৱা এম ৰেখাৰ সমান্তৰাল ৰেখা। ইয়াত এন ৰেখাডাল এম ৰেখাৰ সমান্তৰাল কিয় হ'ল বাৰু, তোমালোকে ইতিমধ্যে পাই আহিছা যে দুডাল সমান্তৰাল ৰেখাক এডাল ছেদকে ছেদ কৰিলে, এডাল যদি ছেদক হয় এই দুডাল ৰেখা হয়, তেতিয়াহ'লে ইয়াৰ প্ৰতিযোৰ একান্ত অন্ত কোণ, এই দুটা কোণ সমান হয়। বিপৰীতভাৱে কি হয়, যেতিয়া দুডাল ৰেখাক এডাল ছেদকে ছেদ কৰিলে যদি এযোৰ একান্তৰ অন্তকোণ সমান হয় তেতিয়াহ'লে ৰেখা দুডাল সমান্তৰাল হয়, পৰস্পৰ সমান্তৰাল হয়, মানে এই কোণটোৱে এই কোণটোৱে সমান হয়নে। চাপটো একে একে লৈছিলোঁ নাই আমি, এই কোণটোৱে এই কোণটোৱে সমান, গতিকে এই ৰেখা দুডাল সমান। এইটোৱে হ'ল তোমালোকৰ এক নম্বৰ কুৱেশ্যনটোৰ আনচাৰ। দুই নম্বৰটো কৰোঁ আহা। 10.1ৰ কুৱেশ্যনটোত আমাক কি কৈছে, 10 চেণ্টিমিটাৰ জোখৰ এডাল ৰেখাখণ্ড এ বি আঁকা, ৰেখাখণ্ডডালৰ এ বিন্দুত এডাল ৰশ্মি এ এক্স আঁকা যাতে এংগুল বি এ এক্স ইকুৱেল টু 60° হয়।
আর এএক্স এর উপর ডি একটা বিন্দু লওয়া যাতে এ বি ইকুয়াল টু ফোর সেন্টিমিটার। এতিয়া ডি বিন্দুর মাজেরে এ বির সমান্তরাল হওয়াক এডাল রেখা আঁকা। আহাচোন আমি এই রেখাডাল আঁকো। তোমালোক মই এই কোয়েশনটো দেখুৱাই পেলাই আঁকিব নোৱাৰিম, কারণ ইয়াত জেগা নাই আঁকিবলৈ। তোমালোকে কিতাপত চাই লবা কোয়েশনটো, মই এখিনি এতিয়া মোহাৰি দিম। কোয়েশনটোত কি কৈছে আমাক, দহ সেন্টিমিটার জোখৰ এটা রেখাখণ্ড এ বি আঁকা। আমি এটা রেখাখণ্ড আঁকি লওঁ দহ সেন্টিমিটার জোখ। এতিয়া কৈছে রেখাখণ্ডডালৰ এ বিন্দুত এ এক্স আঁকা, এডাল রশ্মি এ এক্স আঁকা যাতে বি এ এক্স সমান ৬০ ডিগ্রি হয়। ইয়ার বাবে আমাক এডাল কোণমান যন্ত্র লাগিব। তোমালোকে ক্লাস সিক্সত পাইছিলা যে সাপ আঁকি আঁকি ৬০ ডিগ্রি আঁকে যে কোনটো, তেনেকেও আঁকিব পারা। মই ইয়াত কোণমান যন্ত্র সহায়তে আঁকি লওঁ। এডাল হল আমার এ এক্স রশ্মি, যেটো এ বিন্দুর পৰা আঁকিছো, আর এই কোণটো কিমান হল ৬০ ডিগ্রি, যেটো আমাক কোয়েশনত কৈছে। এতিয়া কৈছে এ এক্স এর উপর ডি এটা বিন্দু লওয়া। এই রেখাডালত এটা বিন্দু লবলৈ কৈছে ডি, যাতে এ ডি ফোর সেন্টিমিটার হয়। আমি ফোর সেন্টিমিটার জোখর কাটি লওঁ। ইয়াতে হব আমার ডি বিন্দুটো চারি সেন্টিমিটার জোখর। এতিয়া ডি বিন্দুর মাজে এ বি সমান্তরাল হওয়াক এডাল রেখা আঁকিব লাগে। আগৰ হৈতে একে, ইয়াত এটা চাপ আঁকি লওয়া, একেটা ধরনের ডি বিন্দুর পৰা এটা চাপ আঁকি লওয়া, এতিয়া এই দুটার মাজৰ গেপটো চোৱা কিমান আছে, একেটা ধরনের ইয়াৰ পৰা ইয়াত এটা চাপ আঁকি দিয়া। এই বিন্দুটোর লগত এই বিন্দুটোর লগত এই ডি বিন্দুটো সংযোগ কৰি দিয়া। ইয়াৰ এডাল নাম দি দিছো পি কিউ। পি কিউ রেখাডালে হল আমার এ বি সমান্তরাল রেখা। ইয়াৰ অঙ্কন প্রণালী লিখিব পাৰিবা, আমি যেনে ধরনের আঁকিছো সেই কথাকেইটা লিখি দিলে আমার অঙ্কন প্রণালী হয়ে যায়। যাতে ধৰি লোৱা দহ সেন্টিমিটার জোখৰ এডাল এ বি রেখাখণ্ড আঁকিলো, তারপর লিখিবা ষাঠি ডিগ্রি কোণ হওয়াক এ এক্স রেখাডাল আঁকিলো, তারপর একটা বৃত্তর চাপ ললো, সেই একটা চাপে ডি বিন্দুর পৰা ললো। এই ধরনের লিখি গলে আমি যি যি আঁকিলো সেই প্রসেসটো লিখি গলে আমার অঙ্কন প্রণালী হয়ে যায়। আহাচোন আমি তিন নম্বরটো করো। কোয়েশন থ্রি আমাক কি কৈছে, এডাল যিকোনো রেখা পি কিউ আঁকা, পি কিউর যিকোনো বিন্দুত এডাল লম্ব আঁকা, লম্বডালের উপর পি কিউর পৰা ফাইভ পয়েন্ট সিক্স সেন্টিমিটার দূরত্বত একটা বিন্দু আর লওয়া, আর বিন্দুর মাজে যাওয়াক পি কিউর সমান্তরাল এডাল রেখা আঁকা। আহাচোন আমি ছবিটো আঁকো। কোয়েশনটো আমাক কি কৈছে, যিকোনো এডাল রেখা পি কিউ আঁকা, এডাল রেখা আমি পি কিউ আঁকি লওঁ। এতিয়া কৈছে পি কিউৰ যিকোনো বিন্দুত এডাল লম্ব আঁকা। লম্ব কেতিয়া হয়, যেতিয়া এডাল ৰেখা আন এডাল ৰেখাৰ ওপৰত সমকোণৰ সৃষ্টি কৰে, হয় নাই? এই ত্ৰিকোণমিতিডালে সমকোণৰ সৃষ্টি কৰিছে, গম পোৱা এইটো নব্বৈ ডিগ্ৰী কোণৰ হয়। যেতিয়া এডাল ৰেখা আন এডাল ৰেখাৰ ওপৰত থিয় হৈ থাকে, হয় নাই, তেতিয়াই লম্ব বুলি কওঁ। আমি এই ত্ৰিকোণমিতিডালৰ সহায়ত এডাল লম্ব আঁকি ল'ম। গম পাইছে নহয় লম্ব কিয় হ'ল, এই কোণটো যিহেতু নব্বৈ ডিগ্ৰী হ'ব, গতিকে এই ৰেখাডাল কি হ'ব, লম্ব হ'ব। এতিয়া কৈছে এই লম্বডালৰ ওপৰত ফাইভ পইণ্ট ছিক্স চেণ্টিমিটাৰ দূৰত এটা বিন্দু আৰ লোৱা। বিন্দুটো হ'ব এইটো ফাইভ পইণ্ট ছিক্স চেণ্টিমিটাৰ দূৰত আৰ এটা বিন্দু ল'বলৈ কৈছে। এতিয়া কৈছে আৰ বিন্দু মাজে যোৱাকৈ পি কিউ সমান্তৰাল হোৱাকৈ এডাল ৰেখা আঁকা। এতিয়া আগৰ সৈতে একে এইটো পাৰিবা চাগে, ইয়াত যিকোনো এটা বৃত্ত চাপ লৈ এডাল আঁকি ল'লো। এতিয়া আৰ বিন্দুৰ মাজে কম্পাছৰ সলনি নকৰাকৈ এটা বৃত্ত চাপ আঁকি লওঁ। এতিয়া এই চাপটো কিমান দূৰত্বত আছে সেইটো চাব লাগিব, হয় নাই? জোঙা মূৰটো ইয়াত লৈ পেঞ্চিলৰ মূৰটো লম্বডালৰ ওপৰত ৰাখি আমি কি কৰিব লাগিব, কিমান দূৰত আছে সেইটো চাব লাগিব, বুজি পালা নহয়? এইটো এতিয়া এই লম্বডালত যিটো চাপটোৱে য'ত কাটিছিলে তাত জোঙামূৰটো লৈ পেলাই চাপটো আঁকি দিয়া।
এতিয়া এই কটাকটি কৰা বিন্দুটো আৰু আৰ বিন্দু জইন কৰি দিয়া। এই ৰেখাডাল নাম এটা দি দিয়া এবি। এই এবি ৰেখাডালেই হ'ব আমাৰ পিকিউ ৰেখাৰ সমান্তৰাল ৰেখা। এইটোৱে হ'ল তোমালোকৰ কুৱেশ্যনটিৰ সমাধান। কুৱেশ্যন ফৰটো আমাক কি কৈছে, 7.5 চেণ্টিমিটাৰ দৈৰ্ঘ্যৰ এডাল ৰেখাখণ্ড এক্স ৱাই আঁকা। এক্স আৰু ৱাই বিন্দুত দুডাল লম্ব অংকন কৰা। লম্ব দুডালৰ ওপৰত ৰেখাডালৰ পৰা 5 চেণ্টিমিটাৰ দূৰত্বত দুটা বিন্দু ক্ৰমে এ আৰু বি লোৱা। এ বিন্দুৰ মাজেৰে এক্স ৱাই সমান্তৰাল এডাল ৰেখা আঁকা। ৰেখাডাল বি বিন্দুৰ মাজেৰে পাৰ হৈ যাবনে? আহাচোন আমি ছবিটো আঁকো। কুৱেশ্যনটোত কি কৈছে আমাক, 7.5 চেণ্টিমিটাৰ দৈৰ্ঘ্যৰ এডাল ৰেখাখণ্ড এক্স ৱাই আঁকা। ইয়াত ৰেখাখণ্ড এটা আঁকি লওঁ 7.5 চেণ্টিমিটাৰ। এতিয়া কৈছে এক্স আৰু ৱাই বিন্দুত দুডাল লম্ব অংকন কৰা। টিকুনি পাতৰ সহায়ত আমি দুডাল লম্ব আঁকি লওঁ। এতিয়া কৈছে লম্ব দুডালৰ ওপৰত ৰেখাডালৰ পৰা 5 চেণ্টিমিটাৰ দূৰত্বত দুটা বিন্দু ক্ৰমে এ আৰু বি লোৱা। দুটা বিন্দু ল'বলৈ কৈছে 5 চেণ্টিমিটাৰ দূৰত্বত। এইটো হ'ল এ বিন্দু। এইটো হ'ল বি বিন্দু। এতিয়া কৈছে এ বিন্দুৰ মাজেৰে এক্স ৱাই সমান্তৰালকৈ এডাল ৰেখা আঁকা। তাৰপিছত ৰেখাডাল আঁকি বি বিন্দুৰ মাজেৰে পাৰ হৈ যায় নে নাযায় চাবলৈ কৈছে। এতিয়া আমি এই এ বিন্দুৰ মাজেৰে এক্স ৱাই সমান্তৰালকৈ এডাল ৰেখা আঁকো। আগৰ সৈতে একে, যিকোনো এটা চাপ লৈ বৃত্ত চাপটো আঁকি দিয়া। এতিয়া এ বিন্দুৰ পৰা আঁকা। এতিয়া ইয়াৰ মাজৰ দূৰত্বটো আমি লিখিম, হয় নাই? এতিয়া আমি এই কটাকটি কৰা বিন্দুটোৰ মাজেৰে এ বিন্দুৰ মাজেৰে এক্স ৱাই সমান্তৰাল ৰেখাডাল আঁকিম। এই ৰেখাডালেই হ'ল, আমি ৰেখাডালৰ নাম এটা দি লওঁ। ধৰা হ'ল ৰেখাডালৰ নাম দিছোঁ এম। এম ৰেখাডালেই হ'ল এক্স ৱাই ৰেখাৰ সমান্তৰাল ৰেখা। আৰু তোমালোকক সুধিছিলে যে ৰেখাডাল বি বিন্দুৰ মাজেৰে পাৰ হৈ যাবনে? ৰেখাডাল বি বিন্দুৰ মাজেৰে পাৰ হৈ গৈছে, হয় নাই? যিহেতু ইয়াৰ পৰাও এই বিন্দুটো 5 চেণ্টিমিটাৰ দূৰত আছিলে আৰু ৱাই বিন্দুৰ পৰাও বি বিন্দুটো 5 চেণ্টিমিটাৰ দূৰত আছিলে, গতিকে সমান্তৰাল ৰেখাডাল নিশ্চয় বি বিন্দুৰ মাজেৰে যাবই। তথাপি আমি ছবি একে দেখুৱাই দিলোঁ যে এ বিন্দুৰ মাজেৰে যোৱা এক্স ৱাই সমান্তৰাল ৰেখাডাল বি বিন্দুৰ মাজেৰেও যাব। এইটোৱে হ'ল তোমালোকৰ 4 নম্বৰ কুৱেশ্যনৰ সমাধান।